Hey guys, কি খবর আপোনালোকৰ আখা কৰো আপোনালোক সকলোৱে ভালে আছে ময়ো ভালে আছো এইকেইদিন বিশেষ কাৰণত ভিডিও বনাব পৰা নাছিল মানে মোৰ অলপ গাটো বেয়া আছিল তো আজি দুপৰীয়াতে ভিডিওটো আৰম্ভ কৰিলোঁ এতিয়া বহি আছো যাও পাকঘৰলে ভাত বনাও তো আহকচোন চাও আজি আমি দুপৰীয়া কি কি বনাও মোৰ ইয়া প্ৰায় মাছ ভাজি হৈছেই আৰু কেইপিছমান মাছ ভাজিব আছে ইয়াতে আৰু এইখিনি মই ভাজি দিছোঁ এইখিনি নমাই লওঁ ইয়া মাই মোক কাঁচকল কাটি দিয়েছে কাঁচকলটো মানে অলপ বেলেগ ধৰণে কাটিছে প্ৰথমতে কাঁচকলৰ আগ চাইডটো আৰু পিছ চাইডটো কাটি লৈছে মানে আগ চাইড আৰু পিছ চাইডৰে যে আঠা ওলায় তো তাৰ কাৰণে আগ চাইডটো কাটি লৈছে আৰু বস্তুটো পানীত ভিজাই কাটিছে পানীত ভিজাই কাটিলে যিটো আঠা থাকে আঠাটোৰ পৰা হাতত যে দাগ লাগে তো এনেকৈ পানীত ভিজাই কাটিলে যেনিবা আঠাটো হাতত নালাগে আৰু দাগো নালাগে তো এতিয়া মোৰ প্ৰায় কাঁচকল কাটি হৈয়ে আছে এতিয়া কি বনাওঁ কাঁচকলেৰে বনাম ভাবিছোঁ মাছখিনি আহকচোন চাওক মই তৰকাৰী বনাবলৈ ৰেডি হৈছোঁ আজি ভাবিছোঁ মাছখিনি কাঁচকলেৰে খাম এই কাঁচকল কাটি লৈছে মায়ে কাটি দিছে আৰু লগতে এয়া পিঁয়াজ আৰু জলকীয়া আৰু এয়া অলপমান হালধি গুড়া আৰু এইটো জিৰাৰ গুড়া আৰু অলপ আদা নিম আদাটো মায়ে ৰেডি কৰি আছে তো কেৰাহীখন গৰম হ'ব দিছোঁ ইয়াতে তো আহকচোন চাওক কেনেকৈ বনাওঁ আমি কাঁচকলৰ তৰকাৰী তেল গৰম হৈছে তো মই কেৰাহীখনত অকণমান পাঁচফোৰণ পিঁয়াজ আৰু জলকীয়াখিনি দিছোঁ এতিয়া এইখিনি অকণমান ৰঙচুৱাকৈ ভাজিছোঁ তো ভজা হোৱাৰ পিছত ইয়াতে মই কাঁচকলখিনি দি দিম তো চাই থাকক আপোনালোকে ৰঙচুৱা হৈছে মই এতিয়া কাঁচকলখিনি দিছোঁ এতিয়া মই ইয়াতে নিমখ এড কৰিম সোৱাদ অনুসাৰে আৰু হালধি আৰু জিৰাখিনি বাৰু মই একেলগে দিম আৰু জিৰাখিনি মই এনেকৈ অলপমান পানীৰে মিক্স কৰি দিওঁ নহ'লে অলপমান গুৰগুৰীয়া পাউডাৰী সেইটো মুখত লাগে যে খাই ভাল নালাগে তো মই এতিয়া এইখিনি অকণমান পানীৰে মিক্স কৰি ল'লোঁ তো এইখিনি মই এতিয়া মোৰ ইয়াতে কাঁচকলখিনিত এড কৰিম আৰু এইখিনি অকণমান ভালকৈ লৰাই দিম এতিয়া লৰাই দিলোঁ আৰু এতিয়া মই ইয়াতে ঢাকনি লগাই দিম বস্তুখিনি সিজাৰ কাৰণে এতিয়া অকণমান এইখিনি সিজিবলৈ ধৰিছে মই এতিয়াও পানী দিয়া নাই ইয়াতে সেয়া হালধি আৰু জিৰাৰ লগত মিক্স কৰি দিয়া পানীখিনিয়ে দিছিলোঁ দেখিছেনে তাত ধুনীয়া কালাৰ আহিছে এইখিনি অকণমান সিজি যোৱাৰ পিছত ভালকৈ তো আমি ইয়াতে পানী এড কৰিম মই দেখুৱাইছোঁ কাৰণ আমি এনেকৈ খাওঁ ঘৰত আৰু আপোনালোকে যদি ইচ্ছা কৰে আপোনালোকেও এনেকৈ মাছেৰে কাঁচকল ৰান্ধি খাব পাৰে কাৰণ আমাৰ ঘৰত আলুটো সেনেকৈ নচলে আমি আলুটো কমেই খাওঁ তো কেতিয়াবা এনেকৈ খাবলৈ মন গ'লে আমি কাঁচকলেৰেই খাওঁ মোৰ কাঁচকলখিনি প্ৰায় সিজিছে এতিয়া মই এতিয়া ইয়াতে অকণ অকণকৈ পানী এড কৰিম আপোনালোকে ইচ্ছা কৰিলে গৰম পানী ব্যৱহাৰ কৰিব পাৰে কিন্তু মই ঠাণ্ডা পানীয়ে ব্যৱহাৰ কৰিছোঁ অলপ অলপকৈ আৰু মই পানী একেবাৰে গোটেইখিনি দি নিদিওঁ অলপ অলপকৈ এনেকৈ এড কৰোঁ লাৰি লাৰি তো এতিয়া এইখিনি আৰু অকণমান মই পানী এড কৰিম এইখিনিৰ অকণমান উতলটো অহাৰ পিছত মই আৰু অকণমান পানী এড কৰিম ইয়াতে মোৰ প্ৰায় পানীখিনি ভাপত উৰিয়ে গ'ল মই এতিয়া আকৌ ইয়াতে পানী এড কৰিছোঁ এতিয়া একেবাৰে তৰকাৰীৰ কাৰণে এড কৰিছোঁ মই পানীখিনি আমাক কিমানখিনি লাগে সেই হিচাপে মই দিছোঁ পানীখিনি কাৰণ আমাৰ মানুহ কম আমি মানুহ চাৰিটাই তো মানুহ হিচাপে আমি নিজৰ সোৱাদ অনুসাৰে পানীটো দিছোঁ আপোনালোকে দিলে নিজৰ সোৱাদ অনুসাৰে দিব পাৰিব আৰু আপোনালোকে ভাবিব পাৰে যে মই শিকাই আছোঁ মই আপোনালোকক শিকাই থকা নাই মানে আমি ঘৰত বনাই খোৱা পদ্ধতিটো মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ আপোনালোকে যদি বিচাৰে আপোনালোকেও ঘৰত বনাই খাব পাৰে এনেকৈ মোৰ তৰকাৰীখিনি উতল আহিছে মই এতিয়া ইয়াতে অকণমান আদা এড কৰিম আপোনালোকে আদাটো ভাজোঁতেও দিব পাৰে কিন্তু মই আদাটো পিছত দিওঁ আদাটো পিছত দিলে মানে এটা ভাল চেণ্ট ওলায় তো মই আদাটো এড কৰি দিলোঁ মই এতিয়া ইয়াতে মাছখিনি দি দিম আমাৰ মাছ তৰকাৰী
মোৰ তৰকাৰী হৈ গ'ল, মাছৰ তৰকাৰী। আৰু এতিয়া কিবা এখন বনাই লওঁ। এতিয়া মই এয়া লৈছোঁ অকণমান ভাত, লগতে এয়া পিঁয়াজ, আৰু এইটো আপোনাৰ নৰসিংহৰ পাত, আৰু এয়া নহৰু আৰু জলকীয়াটো ল'ম বাৰু। এতিয়া অকণমান ভাতেৰে মানে বনাম মই, মাছৰ পেটটো অকণমান আছে, মই ভাতেৰে ভাজি খাই আমি ভালেই পাওঁ, তো সেইখিনি আমি এনেকৈ বনাম। মই মাছ ভজা কেৰাহীখনতে এতিয়া পিঁয়াজ নহৰু আৰু নৰসিংহৰ পাতখিনি দিছোঁ, লগতে মাছৰ পেটুটো একেলগে ভাজি লৈছোঁ। এতিয়া ইয়াতে এইখিনি অলপ ভজা হোৱাৰ পিছত মই ইয়াতে এতিয়া ভাতখিনি এড কৰিম, এই ভাতখিনি ৰেডি কৰি ৰাখিছোঁ। এয়া মই ইয়াতে ভাতখিনিও দিলোঁ, লগতে নিমখ আৰু হালধিখিনিও দিছোঁ, দি পিনে ভাজিছোঁ। আপোনালোকেও যদি ইচ্ছা কৰে ঘৰত এনেকৈ ভাজি খাব পাৰে মাছৰ পেটুখিনিৰে, কিন্তু বহুতে মাছৰ পেটুখিনি নাখায়, পেলাই দিয়ে। আমিও বাৰু কেতিয়াবা পেলাই দিওঁ, কেতিয়াবা লেতেৰা থাকে। আজি মাছৰ পেটুটো ভালে আছিলে, তো চাফা কৰি ধুই এনেকৈ ৰান্ধিছোঁ, খাই ভালেই লাগে। আপোনালোকেও ইচ্ছা কৰিলে ঘৰত এনেকৈ ৰান্ধি খাব পাৰে, আশা কৰিলোঁ আপোনালোকেও খাব। আৰু কেনেকুৱা লাগে কমেণ্ট কৰি নিশ্চয় জনাব আপোনালোকে। মোৰ মাছৰ পেটুখিনি ভাজি হৈ গ'ল। এতিয়া মই এয়া নৰসিংহৰ পাত লৈছোঁ, নৰসিংহৰ পাতটো এনেকৈ দীঘলকৈ কাটি ধুই লৈছোঁ। আজি ভাবিছোঁ নৰসিংহ পাতৰ পকৰি খাম, লগতে এয়া বেচনত নিমখ হালধি আৰু এইটো অকণমান মই কি বুলি কয় জাতি জালুকৰ গুড়ি লৈ লৈছোঁ। এইটো এতিয়া পেষ্ট বনাই মই এইটো পকৰি বনাম। মোৰ এয়া বেচনৰ বেটাৰটো ৰেডি হৈ গৈছে, মই এতিয়া ইয়াতে নৰসিংহ পাতকেইটা এনেকৈ ভিজাই ল'ম। আৰু প্ৰায় মোৰ তেলো গৰম হৈছে, তো এতিয়া এইটো মই কেৰাহীত এৰি দিম। এয়া মই ইয়াতে দি দিলোঁ তেলত দিলোঁ। এতিয়া এইখিনি হৈ আছে, অকণমান মোৰ বেচনৰ বেটাৰটো গোলাত অকণমান পানী খাই গ'ল, তো একো নাই আৰু, পেটতে যাব, আমি গোটেইবোৰে খাম। আৰু এনেকৈ ভাজি আছোঁ আৰু, চাই থাকক আপোনালোকে। এয়া মোৰ ভাত বনি হৈ গ'ল, তো আপোনালোকক কোৱাৰ দৰে ভাত, দুপিচ ভজা মাছ লৈছোঁ, লগতে ভাতৰ খাৰ বনাইছোঁ যে মই মাছৰ পেটুৰে ভজা ভাতৰ খাৰ, লগতে এয়া নৰসিংহ পাতৰ পকৰিটো, আৰু এইখন মোৰ কাঁচকলৰ তৰকাৰী। তো আমাৰ এখেতক মই ভাত খাবলৈ দিছোঁ এতিয়া, এখেতে খাব, তো আপোনালোকে চাই থাকক। ভাত পানী খাই লৈ হৈ গ'ল, আমি গোটেইবিলাকে একেলগে বহি ভাত খালোঁ। প্ৰথমতে এখেতক ভাত দিলোঁ, তাৰপিছত মই পেহী আৰু মা গোটেইখিনিয়ে ভাত একেলগেই খালোঁ। খাই লৈ এতিয়া অকণমান ৰুমলৈ বুলি আহিছোঁ, তো ভাবিলোঁ অলপমান ৰেষ্ট লওঁ এতিয়া, আৰু ৰুমত আহিছোঁ অলপমান বহিম, নহ'লে মোবাইল চাম অলপমান। আৰু বিশেষ একো ক'বলৈ নাই, আপোনালোকে যদি মোৰ ভিডিঅ'টো চাই ভাল পাইছে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব নাপাহৰিব, আৰু মোক এনেকৈ মৰম দি কৈ থাকিব, আৰু কমেণ্ট কৰি জনাবলৈ নাপাহৰিব মই বনোৱা তৰকাৰী ঘৰত বনাব নিজে বনাই খাই চাব আৰু কেনেকুৱা হয় সেইখিনি মোৰ লগত শ্বেয়াৰ কৰিব। আগলৈ লগ পাম, ধন্যবাদ।